কি আছে বোলে, কিবা আছে বুলি ক'লে, এই আগৰ ফালে লৈ যাওঁ ন, এই ৰোড আছে, এইফালে ৰোড আছে, নাই আগত ভাল হ'ব, আগলৈকে গৈ থাকোঁ যিমানখিনি পাওঁ। কি লোৱা, কিবা লৈ লোৱা, কিবা লৈ লোৱা, তুমি হেৰি লৈছে পইচা দি আছে মৃত্যুঞ্জয় মন্দিৰলৈ গৈ আছোঁ। চ' ভিতৰৰ পৰিৱেশ দেখুৱাম আমি, ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৱেলকাম বেক টু মাই চেনেল। মৃত্যুঞ্জয় মন্দিৰলৈ আহিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব। খালি মূৰটো যে এইটো ৰাখিব না, সেইফালে যোৱা মই সেইফালে ৰ'দতে পৰিলোঁ।
আপোনালোকে কি